ক্ষোভত জ্বলিছে, ভয়ত কঁপিছে মণিপুৰ বিজেপি। ক্ষোভিত কম্পিত ৰাজ্যিক নেতৃত্বৰ জে পি নাড্ডালৈ পত্ৰ। জনতাৰ ক্ষোভ শীৰ্ষক পত্ৰ প্ৰেৰণ ৰাজ্যিক নেতৃত্বৰ। কেৱল সাধাৰণ জনতাই নহয়, ক্ষোভত ফাটিছে মণিপুৰ বিজেপিৰ ৰাজ্যিক নেতৃত্বও। কেৱল ক্ষোভেই নহয়, ভয়ত কম্পমান হৈছে মণিপুৰ বিজেপিৰ ৰাজ্যিক নেতৃত্ব। তাৰে প্ৰতিফলন দেখিবলৈ পোৱা গৈছে মণিপুৰ বিজেপিৰ শেহতীয়া এক পত্ৰত। শেহতীয়া খবৰ অনুসৰি শুকুৰবাৰে মণিপুৰ ৰাজ্যিক বিজেপিৰ মুৰব্বী এ সাৰদা দেৱীয়ে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডালৈ প্ৰেৰণ কৰে জনতাৰ ক্ষোভ শীৰ্ষক এক পত্ৰ, য'ত এ সাৰদা দেৱীয়ে স্পষ্টকৈ উল্লেখ কৰে ৰাজনৈতিক জীৱনত তেওঁ কেতিয়াও শাসকীয় দলৰ প্ৰতি এনেধৰণৰ ঘৃণা দেখা পোৱা নাছিল। এই পত্ৰৰ যোগেদিয়ে ৰাইজৰ ক্ষোভৰ বিষয়ে জে পি নাড্ডাক সতৰ্ক কৰি দিয়ে মণিপুৰ বিজেপিৰ ৰাজ্যিক নেতৃত্বই। উল্লেখ্য যে মণিপুৰ ৰাজ্যিক নেতৃত্বই প্ৰেৰণ কৰা পত্ৰখনত অনুচ্ছেদ 355 বাতিলৰ বাবে আহ্বান জনোৱাৰ লগতে ৰাইজৰ আস্থা ঘূৰাই আনিবলৈ মণিপুৰৰ মুখ্যমন্ত্ৰীক পৰ্যাপ্ত ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিবলৈকো আহ্বান জনায়। সংবিধানৰ 355 অনুচ্ছেদত বাহ্যিক আগ্ৰাসন আৰু আভ্যন্তৰীণ অশান্তিৰ পৰা ৰাষ্ট্ৰসমূহক সুৰক্ষা প্ৰদানৰ কেন্দ্ৰৰ কৰ্তব্যৰ বিষয়ে উল্লেখ কৰা হৈছে। ইয়াৰ অধীনত ৰাজ্যত অশান্তিৰ সৃষ্টি হ'লে কেন্দ্ৰীয় চৰকাৰে নিৰাপত্তাৰ কেইবাটাও দিশত সিদ্ধান্ত ল'ব পাৰে। ৰাজ্যখনত জনতাৰ ক্ষোভ আৰু প্ৰতিবাদে এতিয়া লাহে লাহে পুনৰ মূৰ দাঙি উঠিছে আৰু ইয়াৰ কাৰণ এই দীৰ্ঘদিনীয়া অশান্তিকৰ পৰিস্থিতিৰ সৈতে মোকাবিলা কৰাত চৰকাৰৰ ব্যৰ্থতা বুলিও নিজৰ পত্ৰখনত উল্লেখ কৰে ৰাজ্যিক বিজেপিৰ নেতৃত্বই। মণিপুৰ হিংসাত ক্ষতিগ্ৰস্ত হোৱা পৰিয়ালসমূহকো সহায়ৰ হাত আগবঢ়াবলৈ আহ্বান জনোৱা হয় পত্ৰখনত। পত্ৰখনত লগতে এইবুলি উল্লেখ কৰা হৈছে যে মণিপুৰৰ বাসিন্দাসকলে দৈনন্দিন জীৱনত সন্মুখীন হোৱা তীব্ৰ অসুবিধাসমূহৰ বাবেই পুনৰ প্ৰতিবাদমুখৰ হৈ পৰিছে ৰাজ্যখন। উল্লেখ্য যে জুলাই মাহৰ পৰা সন্তানহীন হৈ থকা দুজন মেইটেই ছাত্ৰৰ হত্যাৰ খবৰ পোহৰলৈ অহাৰ পাছতেই পুনৰ উত্তপ্ত হৈ পৰে মণিপুৰ। দুই ছাত্ৰৰ হত্যাৰ প্ৰতিবাদত ইম্ফলৰ ৰাজপথলৈ ওলাই আহে হাজাৰ হাজাৰ শিক্ষাৰ্থী। আনহাতে প্ৰতিবাদৰ সময়ত আৰক্ষীৰে হোৱা সংঘৰ্ষত আহত হয় 50 অধিক শিক্ষাৰ্থী। ইয়াৰ পিছতে মণিপুৰ বিজেপি নেতৃত্বক আক্ৰমণৰ লক্ষ্য হিচাপে লয় প্ৰতিবাদী জনতাই। প্ৰতিবাদী জনতাই বিজেপিৰ কাৰ্যালয়ত আক্ৰমণ কৰি জ্বলাই দিয়াৰ লগতে মুখ্যমন্ত্ৰীৰ বাসগৃহকো আক্ৰমণৰ লক্ষ্য হিচাপে লয়। ৰাজ্যখনৰ আন কেইবাজনো মন্ত্ৰীৰ বাসগৃহতো আক্ৰমণ চলাই প্ৰতিবাদী জনতাই। ইয়াৰ পিছতেই এই সাৰদা দেৱীৰ নেতৃত্বত 8 ৰাজ্যিক নেতৃত্বই পত্ৰ প্ৰেৰণ কৰে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিলৈ। উল্লেখ্য যে 3 মে'ৰ পৰা আৰম্ভ হোৱা মণিপুৰৰ হিংসাত এতিয়ালৈ 200 লোকে প্ৰাণ হেৰুওৱাৰ লগতে গৃহহীন হৈছে প্ৰায় 60,000 লোক। কিন্তু এতিয়াও শান্ত হোৱা নাই মণিপুৰ, যাক লৈ এতিয়া কেৱল মণিপুৰৰ জনতাই নহয় ক্ষোভিত হৈ পৰিছে বিজেপিৰ ৰাজ্যিক নেতৃত্বও। তাৰে যেন প্ৰমাণ শেহতীয়া জনতাৰ ক্ষোভ শীৰ্ষক পত্ৰ। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।